নমস্কাৰ। আজি লৈ আহিছোঁ এটি স্বৰচিত কবিতা। কবিতাৰ শিৰোনামা দাবানল। বুকুত জুই জ্বলিছে, বুকুত জুই জ্বলিছে, বুকুত জুই জ্বলিছে, দেহত দাবানল। বুকুত জুই জ্বলিছে, দেহত দাবানল, মূৰত হাজাৰ হাতুৰিৰ কোব, মূৰত হাজাৰ হাতুৰিৰ কোব। আস্ফালন অসহায়তাৰ, ক্ষোভত চকু নহয় ৰঙা অঙঠাহে যেন, ক্ষোভত চকু নহয় ৰঙা অঙঠাহে যেন। ক্ৰন্দনত কঁপাই তুলিম এই আকাশ, এই বতাহ। বিস্ফোৰণ বিদ্ৰোহৰ, বিস্ফোৰণ বিদ্ৰোহৰ, আকুল বিহ্বল মন, শব্দৰ প্ৰহাৰ নিষ্ঠুৰ, শব্দৰ প্ৰহাৰ নিষ্ঠুৰ। শান্তি বিচাৰি মই হাবাথুৰি, মুক্তি বিচাৰি মই লেবেজান। বিষাক্ত বতাহৰ আক্ৰমণ মোৰ ভাগ্যত, লেলিহান হৈ আগুৱাই আহিছে। এতিয়াই যেন কিৰিলি পাৰি তাণ্ডৱ কৰিব মোৰ আত্মাৰ মৃত্যুত। নিৰ্বিকাৰ সকলো, নিৰ্বিকাৰ সকলো, কোনে পৰিত্ৰাণ কৰিব, কোনে পৰিত্ৰাণ কৰিব। ৰক্ষকৰ ভূমিকাত থকা সকলো গুপ্ত ভক্ষক আজি, ৰক্ষকৰ ভূমিকাত থকা সকলো গুপ্ত ভক্ষক আজি। কিন্তু সাজু মই প্ৰতিঘাত প্ৰতিৰোধ কৰিবলৈ। অস্ত্ৰসজ্জিত মোৰ আত্মা, অস্ত্ৰসজ্জিত মোৰ শৰীৰ। বুকুচাত বান্ধি লৈ প্ৰতিজ্ঞাবদ্ধ যুঁজিবলৈ। জীৱন যুদ্ধৰ যুঁজ, জীৱন যুদ্ধৰ যুঁজ। আত্মৰক্ষাৰ শপত যে আছো লৈ, আত্মৰক্ষাৰ শপত যে আছো লৈ। বুকুত জুই জ্বলিছে, বুকুত জুই জ্বলিছে।